2021ৰ আইপিএলত নেখেলে ষ্টাক আৰু জৰুতে আইপিএল নিলামৰ বাবে নাম পঞ্জীয়ন নকৰিলে দুয়োগৰাকী খেলুৱৈয়ে আনহাতে চলিত বৰ্ষৰ আইপিএলত খেলিবৰ বাবে 1097গৰাকীৰ নাম পঞ্জীয়ন মুঠ 15খন দেশৰ পৰা পঞ্জীয়ন কৰা হৈছে খেলুৱৈ আইপিএলৰ নিলামত অংশগ্ৰহণ কৰিব 283গৰাকী বিদেশী খেলুৱৈয়ে আঠটা দলত কেৱল 22টা স্থানহে আছে বিদেশী খেলুৱৈৰ বাবে ভাৰত আৰু ইংলেণ্ডৰ মাজত হৈ থকা গুৰুত্বপূৰ্ণ টেষ্ট শৃংখলাৰ মাজতেই আইপিএলৰ নিলামৰ বাবে সাজু হৈছে বিচিচিআই ইতিমধ্যে এক বিবৃতিত ভাৰতীয় দলৰ ক্ৰিকেট বৰ্ডে আইপিএলত পঞ্জীয়ন কৰা খেলুৱৈৰ সংখ্যা প্ৰকাশ কৰিছে বিচিচিআই অনুসৰি অনাগত আইপিএলত নিলামৰ বাবে হাজাৰৰো অধিক খেলুৱৈয়ে পঞ্জীয়ন কৰিছে উল্লেখযোগ্য যে 1097গৰাকী খেলুৱৈৰ ভিতৰত কেৱল 160গৰাকী ভাগ্যৱান খেলুৱৈহে আইপিএলত খেলিবলৈ সুযোগ পাব পঞ্জীয়ন কৰা 283গৰাকী বিদেশী খেলুৱৈৰ ভিতৰত 42গৰাকী খেলুৱৈ অষ্ট্ৰেলিয়াৰ আৰু 21গৰাকী ইংলেণ্ডৰ আইপিএলৰ নিলামত 11গৰাকী খেলুৱৈৰ আধাৰ মূল্য 2 কোটি নিৰূপণ তালিকাত আছে ভাৰতৰ হৰভজন সিং কেদাৰ যাদৱ গেন মেক্সৱেল ষ্টিভ স্মিথ ছাকিবুল চাহান মইন আলী জেছন ৰয় ছেম বিলিংছ লিয়াম প্লাংকেট মাৰ্ক উড কলিন ইংগ্ৰাম এইবাৰ আই পি এলৰ নিলামৰ অংশগ্ৰহণ ল'ব এছ শ্ৰীশান্তেও 2013 চনত স্পট ফিক্সিং কেলেংকাৰীৰ অভিযুক্ত আছিল এছ শ্ৰীশান্ত আনহাতে শচীন তেণ্ডুলকাৰৰ পুত্ৰ অৰ্জুন তেণ্ডুলকাৰৰ অংশগ্ৰহণ ল'ব আই পি এল নিলামত স্পট ফিক্সিঙৰ বাবে প্ৰায় 7 বছৰ ক্ৰিকেটৰ পৰা নিলম্বিত হৈ থকা কেৰেলাৰ বেগী বলাৰ এছ শ্ৰীশান্তে আই পি এলত প্ৰত্যাৱৰ্তন ঘটাবৰ বাবে লক্ষ্য কৰি লৈছে ইপিনে মাষ্টাৰ ব্লাষ্টাৰ শচীন তেণ্ডুলকাৰৰ পুত্ৰ অৰ্জুন তেণ্ডুলকাৰো এইবাৰৰ আই পি এলৰ নিলামত অংশগ্ৰহণ কৰিব উল্লেখযোগ্য যে অৰ্জুন তেণ্ডুলকাৰে যোৱা মাহত হোৱা শ্বহীদ মুস্তাক আলী ট্ৰফীত প্ৰথমবাৰৰ বাবে প্ৰথম শ্ৰেণীত ক্ৰিকেটত আত্মপ্ৰকাশ ঘটাইছিল এতিয়া মাথো অপেক্ষা কেৱল অহা 18 ফেব্ৰুৱাৰী আই পি এলৰ নিলামলৈ তাৰ পাছতেই গম পোৱা যাব কিমান টকাত কোন কোন খেলুৱৈ কোন দলৰ স্থান পায় স্পৰ্টছ ডেস্ক মাইনাছ এনি ৰত্ন পৰীক্ষা কৰাৰ কাৰণে নৰ্থ ইষ্টৰ প্ৰথমটো ISO আৰু গাৰ্মেণ্ট চাৰ্টিফাইড লেবৰেটৰীত শীঘ্ৰেই যোগাযোগ কৰক ইণ্টাৰনেশ্যনেল জেমছ টেষ্টিং লেব কানাড়া বেংকৰ ওচৰত পাণবজাৰ গুৱাহাটী